দুপৰ নিশালৈকে মহাদেৱৰ আৰাধনা। শংখ ঘণ্টা দবা বৰতালৰ শব্দৰে পবিত্ৰ উপাসনাস্থলী। শিৱসাগৰৰ শিৱদৌলত চাৰিদিনীয়াকৈ মহাশিৱৰাত্ৰি। কমলপুৰৰ নিশাৰ দৃশ্যাংশ এয়া। আৰিয়া প্ৰজ্বলন কৰি মহাদেৱৰ পূজা অৰ্চনা। নিশা দেৱাদিদেৱ মহাদেৱৰ আৰাধনাৰ বাবে মন্দিৰত ভক্তৰ দীঘলীয়া শাৰী। গন্ধ পুষ্প সুবাসেৰে আমূলমূল দৌল মন্দিৰ। মনোকামনা পূৰণৰ আশাৰে মহিলা যুৱতীৰ ভোলানাথৰ আৰাধনা। মাজনিশালৈকে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে শিৱশংকৰৰ পূজা অৰ্চনা। শিৱসাগৰৰ দৃশ্য এয়া। ঐতিহ্যমণ্ডিত শিৱসাগৰত শিৱৰাত্ৰি মানেই যেন উৎসৱ মুখৰ পৰিৱেশ। এইবাৰ চাৰিদিনীয়াকৈ আয়োজন কৰা হৈছে শিৱৰাত্ৰিৰ। মহাদেৱৰ পূজা সমাপ্ত হলেও অব্যাহত থাকিব শিৱৰাত্ৰিৰ উপলক্ষে দৌলৰ সন্মুখত হোৱা মেলা। বামুণী মৈদামৰ অলক নিৰঞ্জন মন্দিৰত 24 ঘণ্টাই ৰামায়ণ পাঠ। মনোবাঞ্ছ পূৰণৰ অৰ্থে মন্দিৰলৈ আহিছে দূৰ দূৰণিৰ ভক্ত। আৰতি গ্ৰহণ কৰিবলৈ যুৱতী মহিলা পুৰুষ বৃদ্ধ বনিতাৰ সমাৱেশ। তেজপুৰৰ ঐতিহাসিক মহাভৈৰৱ মন্দিৰত ভক্তিৰসৰ বন্যা বোৱালে মহিলাৰ স্তুতি আৰতিয়ে। শিৱৰাত্ৰিৰ উপলক্ষে নিশা সাংস্কৃতিক কাৰ্যসূচীৰো আয়োজন। এনেদৰেই ৰাজ্যৰ প্ৰান্তে প্ৰান্তে মহাশিৱৰাত্ৰিৰ মহা আয়োজন।